নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম, যিমানে ডাঙৰ সত্তু নাথাকক কিয় সত্তুৱে শীৰ্ণত কৰিব, মনে মনে শিৱলিংগত হাত ধুই জপ কৰক, এই তিনিটা মন্ত্ৰ। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, মহাদেৱক মৃত্যুলোকৰো দেৱতা হিচাপে মনা হয়। যিয়ে মহাদেৱৰ পূজা কৰে তাক কালে কি মৃত্যুৱেও চুব নোৱাৰে, কিয়নো মহাদেৱক কালৰো কাল মহাকাল বুলি কোৱা হয়। তেওঁৰ নাম শুনিলে ডাঙৰ ডাঙৰ অসু ৰাক্ষস আদি থৰথৰকৈ কঁপে। ভগৱান শিৱক ভোলানাথ এইবাবেই কোৱা হয় যে তেওঁৰ ভক্তৰ অলপ ভক্তিতেই সন্তুষ্ট হৈ ফল প্ৰদান কৰে, লগতে ভক্তই মনে বিচৰা সকলোবোৰ ইচ্ছাই তেওঁ পূৰণ কৰে। পুৰাণতো এই কথা উল্লেখ পোৱা যায় যে যেতিয়া জীৱনত সকলো ফালৰ পৰাই সংকট আৰু সমস্যা আদিয়ে ঘেৰি ধৰে, সেই সময়ত যদি ভোলানাথক আৰাধনা কৰা হয় তেন্তে ভক্তৰ সকলো সংকট দূৰ হৈ যায়। শাস্ত্ৰতো কোৱা হৈছে যে যি ভক্তই শুদ্ধ মনে শিৱলিংগত জল নিবেদন কৰে তেন্তে সেই ভক্তৰ সকলো সমস্যাই দূৰ হৈ পৰে, লগতে সত্তুৱেও তেওঁৰ ওচৰত শীৰ্ণত কৰিব। গতিকে আজি আপোনালোকৰ লগত আলোচনা কৰিম শিৱপুৰাণত উল্লেখ থকা এনে তিনিটা মন্ত্ৰ, যি তিনিটা মন্ত্ৰ আপুনি মনে মনে গৈ শিৱলিংগত হাত ৰাখি জপ কৰিলে আপোনাৰ ওচৰত সত্তুৱে শীৰ্ণত কৰিব, লাগিলে সেই সত্তু যিমান ডাঙৰেই নহওক কিয়। গতিকে এই উপায়টি কৰিবৰ বাবে আপুনি যিকোনো এটা সোমবাৰত স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি যিকোনো এটা শিৱ মন্দিৰলৈ যাওক আৰু সেই শিৱ মন্দিৰত গৈ এগচি শুদ্ধৰ ঘিউ বা সৰিয়হ তেলৰ চাকি জ্বলাওক। ইয়াৰ পাছত কেঁচা গাখীৰ বা গংগা জলেৰে শিৱলিংগত অভিষেক কৰিব। তাৰ পাছত শিৱলিংগত হাত থৈ তিনিবাৰ ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায় এই মন্ত্ৰটি জপ কৰিব। মন্ত্ৰটি জপ কৰাৰ পাছত কালৰো কাল মহাদেৱৰ ওচৰত আপোনাৰ সকলো সমস্যাৰ বিষয়ে অৱগত কৰিব। ইয়াৰ দ্বাৰা কালৰো কাল মহাদেৱৰ আশীৰ্বাদত আপোনাৰ যিকোনো ধৰণৰ সমস্যাই দূৰীভূত হ'ব, লগতে সত্তুৱেও আপোনাৰ ওচৰত শীৰ্ণত কৰি আপোনাৰ লগত মিত্ৰতা হ'ব, লগতে ঘৰখনত সুখ শান্তি আৰু সমৃদ্ধি লাভ কৰিব। গতিকে সম্পূৰ্ণ নিজৰ দায়িত্ব বিশ্বাসেৰে এই কামটি কৰি চাব পাৰে।